राज्यपालर भाषणर पिছত আজি দিনটোৰ বাবে স্থগিত বিধানসভাৰ কামকাজ কাইলৈ পুনৰ 9:30 বজাত আৰম্ভ হ'ব দ্বিতীয় দিনৰ কাৰ্যসূচী বিৰোধীৰ প্ৰতিবাদৰ বাবে 1 মিনিটতে ভাষণ সামৰিলে ৰাজ্যপালে আস্থাভোটৰ সন্মুখীন ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী সম্পাই সোৰেনৰ আস্থাভোটত ভাগ ল'লে ইদিৰ জিম্মাত থকা পূৰ্বৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনে আস্থাভোটত জয়ী হ'বলৈ সম্পাই সোৰেনৰ প্ৰয়োজন হ'ব 41 গৰাকী বিধায়কৰ সমৰ্থন सरकारी निजुक्ति परीक्षा हुआ दुर्नीतिक लै कठोर सरकार प्रश्न काकत फाटिलर पुरा आरंभ करी विभिन्न खेलिमेलि दूर करार বাবে केन्द्र सरकारे आनिছে বিশেষ বিধেয়ক सरकारी निजुक्ति परीक्षा खेलिमेलि करिले बिहिब 3 पुरा 10 বছৰৰ জেল 1 কোটি টকা পৰ্যন্ত জৰিমনা দিছপুৰ থানাত জেৰা প্ৰবঞ্চক মানস সলিহাক শীৰ্ষ আৰক্ষী বিষয়ে জেৰা চলাইছে মানসক আজি আদালতত হাজিৰ কৰাৰ সম্ভাৱনা মানসক শনিবাৰে আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ কৰিছিল মানস সলিহাক पाकिस्तानर आरक्षी थानात सन्त्रासबादीर आक्रमण खाइबारर डेरा इस्माइल खानत भयंकर आक्रमणत निहत 10 जन आरक्षी तिनिटा स्थानर पुरा आरक्षी थानालै आक्रमण सन्त्रासबादीर प्राय 2 घंटा धरि चला एई आरक्षी सन्त्रासबादीर संघर्ष एतियाव अब्याहत सरकारी नियुक्ति परीक्षात हुआ दुर्नीतिक लै कठोर सरकार प्रश्न काकत फादिलर पुरा आरंभ करी विभिन्न खेलिमेलि दूर करार বাবে केन्द्रीय सरकारे आनिছে এখন বিশেষ বিধেয়ক গাঁও শহর জিলার খবর চাইছে আপুনি মই কৃপাঞ্চল केन्द्रीय मंत्री जितेन्द्र सिंहे आज लोकसभा उत्थापन करिब सरकारी परीक्षा অহত উপায় प्रतिरोध विधेयक 2024 प्रतियोगितामूलक परीक्षात অহত উপায় অবলম্বন আৰু অনিয়মৰ হৈতে কঠোৰভাৱে মোকাবিলা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে আনিছে এই বিশেষ বিধেয়ক ए विधेयक अनुसरी सरकारी निजुक्ति परीक्षा खेलिमेलि करिले बिहा हब 3 पुरा 10 बछर जेल और 1 कोटी टका पर्यंत जरिमाना प्रश्न काकत फादिलर डीएसपी एससीपी पर्यायर विषय तदंत करिब जिकरो केन्द्रीय तदंतकारी संस्था केन्द्रीय सरकारे दिब पारिब तदंतर दायित्व और ए मुहूर्तत आमी नकल विरोधी विधेयकत की आसे हे विषय आपनाक जनाइसो संगठित सिंडिकेटर गोसरत 5 पुरा 10 बछर कारादंड होबो पारे विभिन्न सरकारी परीक्षात नकल रोज करार चेष्टा करा होबो পৰীক্ষাৰ বাবে সেৱা প্ৰদানকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধেও কঠোৰ হৈছে এবাৰ এই বিধেয়কখনত অনিয়মত লিপ্ত প্ৰতিষ্ঠানক 1 কোটি টকাৰ জৰিমনা বিহা হ'ব দুখী সাব্যস্ত হলে পৰীক্ষা অনুষ্ঠিত কৰাত বাধা থাকিব নকল বিৰোধী বিধেয়ক যিখনত থাকিব এই কেটা বিশেষ বৈশিষ্ট্য 4 বছৰলৈ অভিযুক্ত প্ৰতিষ্ঠানৰ ওপৰত নিষেধাজ্ঞা জাৰি কৰা হ'ব অভিযুক্ত প্ৰতিষ্ঠানে 4 বছৰলৈ অনুষ্ঠিত কৰিব নোৱাৰিব পৰীক্ষা शीर्ष पर्यायर आरक्षी विषयार द्वारा होब प्रश्न काकत फादिलर तदंत डीएसपी एससीपी पर्यायर विषय प्रश्न काकत फादिलर तदंत करिब केन्द्रर हातत थाकिब केन्द्रीय संस्थाक तदंतर दायित्व अर्पणर क्षमता प्रश्न काकत फादिलत अभियुक्तक 3 पुरा 5 बछरर कारादण्ड बिहा होब Bhumitra मानव सदृश रबट लै महाकाश যাত্ৰাৰ বাবে সাজু গগনযান मानव सदृश रबट Bhumitrai এই বছৰৰ জুলাই সেপ্টেম্বৰৰ ভিতৰত যাত্ৰা কৰিব মহাকাশলৈ ইছৰোৰ এই গগনযান অভিযান হ'ব এক পৰীক্ষামূলক অভিযান 2025 ত ইছৰোই মহাকাশলৈ প্ৰেৰণ কৰিব মহাকাশচাৰী মানৱ সদৃশ ৰবট Bhumitra নামৰ অৰ্থ হৈছে ব্ৰহ্ম অৰ্থাৎ মহাকাশ আৰু মিত্ৰ অৰ্থাৎ বন্ধু হিন্দী আৰু ইংৰাজী ক'ব পাৰে Bhumitrai অতি ক্ষুদ্র মধ্যাকর্ষণিক ক্ষেত্রত পরীক্ষা নিরীক্ষার বাবে সক্ষম Bhumitra মহাকাশযানৰ বিভিন্ন মডিউল প্যারামিটার চোৱাচিতা কৰিব পাৰে Bhumitrai ইয়া মানৱ সদৃশ ৰবট লৈ মহাকাশ যাত্ৰাৰ বাবে সাজু হৈছে গগনযান মহাকাশলৈ যাত্ৰা কৰিব এই মানৱ সদৃশ ৰবট Bhumitrai জুলাই সেপ্টেম্বৰৰ ভিতৰত যাত্ৰা কৰিব মহাকাশলৈ এই Bhumitrai মহাকাশচাৰীক মানুহৰ দৰে সদায় সহযোগ কৰাত সক্ষম মানুহৰ জীৱন ৰক্ষাৰ বাবে প্ৰয়োজনীয় কামকাজ কৰাটো সক্ষম Bhumitra কেন্দ্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তি বিদ্যা বিভাগৰ কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিংহে এই তথ্য প্ৰকাশ কৰিছে ইছৰোই 2013 চনৰ 21 অক্টোবৰত প্ৰেৰণ কৰিছিল প্ৰথমখন মানৱবিহীন গগনযান কোৱা হৈছিল টেষ্ট ভেহিকল ডেভেলপমেণ্ট ফ্লাইট চমুকৈ TVD1 আৰু আমি আপোনাক গ্ৰাফিক্যালি দেখুৱাইছো এয়া তেও কি কি কৰিবলৈ সক্ষম Bhumitra মহাকাশযানৰ বিভিন্ন মডিউল প্যাৰামিটাৰ চাব পাৰে Bhumitra মহাকাশচাৰিক মানুহৰ দৰে সদায় সহযোগ কৰাত সক্ষম Bhumitra এইবার অরুণাচলত ফ্যামিলি ম্যান অরুণাচলত শুটিং হব মনোজ বাজপেয়ীৰ ফ্যামিলি ম্যানত দেখা যাব অরুণাচলৰ লগতে উত্তৰ পূবৰ প্ৰাকৃতিক সৌন্দৰ্য উত্তৰ পূবত শুটিং কৰিবলৈ আগ্ৰহী মনোজ বাজপেয়ী ফেব্ৰুৱাৰীৰ পৰা শুটিং হব ফ্যামিলি ম্যান 3 ৰ মনোজ বাজপেয়ীৰ জনপ্ৰিয় ওয়েব সিরিজ ফ্যামিলি ম্যান অরুণাচলৰ উপমুখ্যমন্ত্রী সাউনা মেনে এই তথ্য জনাইছে শেহতীয়াকৈ মনোজ বাজপেয়ীক জয়পুৰত সাক্ষাৎ কৰিছিল সাউনা মেনে এই সাক্ষাতৰ কালছোৱাত মনোজ বাজপেয়ীয়ে অরুণাচল তথা উত্তৰ পূবত শুটিংৰ আশা ব্যক্ত কৰিছিল মনোজ বাজপেয়ীৰ ফ্যামিলি মেনৰ শুটিংয়ে উত্তৰ পূৰ্বাঞ্চলৰ পৰ্যটন ক্ষেত্ৰলৈ এক আহাৰ বতৰা কঢ়িয়াব আৰু অরুণাচলৰ উপমুখ্যমন্ত্রী সাউনা মেনে এয়া ইতিমধ্যে তেখেতৰ টুইটাৰ হ্যান্ডলত মন্তব্য কৰিছে এক্স যোগে অরুণাচলত হ'ব এবাৰ ফ্যামিলি মেনৰ শুটিং যথেষ্ট জনপ্ৰিয় দ্য ফ্যামিলি ম্যান এই দ্য ফ্যামিলি মেনৰ শুটিং হ'ব এবাৰ তৃতীয়টো অধ্যায় Family Manor, Arunachal Pradesh hobo shooting. Rajohua Hobhat Pradhan Mantri ullekh kora tothot bihongoti Fadil Congressor. Rajiv Bhavanot ayojito Songbad Melat Pradhan Mantri Modir tibro kotakho Congress neta Bharat Narahol. Ohomor karone notun prokolpo ghoshona kora nai Modiye. Rajohua Hobhat antarbortikalin budgetot loa prokolpoke Modiye bislekhon kori dekhwale. অসমৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণ অসম চুক্তিৰ 6 নং দফা আখৰে আখৰে পালন এইসমূহ প্ৰতিশ্ৰুতি আজিলৈকে নকৰিলে পূৰণ ভাৰত নৰহে কৰিছে অভিযোগ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বিশেষকৈ ৰাজহুৱা সভাত অসমৰ কাৰণে কিবা নতুন আঁচনি নতুন প্ৰকল্প ঘোষণা কৰিব বুলি আমি আশা কৰিছিলো কিন্তু তেওঁৰ আপোনাকে প্ৰধানমন্ত্ৰী মোদীৰ গুটে বক্তৃতাটো যদি আপোনালোকে বিশ্লেষণ কৰে তাত দেখা পাবা প্ৰায় বিলাক তেও যোৱা 1 তাৰিখে 1 ফেব্ৰুৱাৰী তাৰিখে লোকসভাত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰামনে দাখিল কৰা অন্তৰ্বৰ্তীকালীন বাজেটৰ গুটে কথাবিলাক ৰাজ্যক ব্যাখ্যা কৰিছে আপোনালোকে শুনিলে আচৰিত হ'ব এটা দিছে যে ন্যাশনাল হাইৱে বিশ্বনাথ চাৰিআলি টু গহপুৰ আজি এইটো তাত গাড়ী গুৰা চলা 1.5 বছৰ হ'ল এই ৰাস্তাটো মুকলি কৰা 2019 চনৰ অসম বিধানসভাৰ যে নিৰ্বাচন হৈছিল তে বিজেপিৰ যে নিৰ্বাচনী ষ্টাৰ আছিল তাৰ এটা উল্লেখযোগ্য এটা প্ৰতিশ্ৰুতি আছিল যে বিজেপি অসমত চৰকাৰ গঠন কৰা 6 মাহৰ ভিতৰত অসমৰ 6 জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিয়া হ'ব আজি তো আপোনালোকে জানে 6 মাহ হৈ গ'ল 10 বছৰে হ'ব অসমত 8 বছৰ হৈ গ'ল কেন্দ্ৰত 10 বছৰ হৈ গ'ল যে এইটো তেওঁলোকে পূৰণ নকৰিলে এইটো মোদীৰ এটা গ্যাৰাণ্টি তেওঁৰ গ্যাৰাণ্টি হৈ থাকিলে গুৱাহাটীৰ মানুহে বিশুদ্ধ খোৱা পানী কেতিয়া পাব 11600 কোটি টকাৰ ভিতৰতে 498 কোটি টকাৰ বাদে বাকি আঁচনিৰ টকা অসম চৰকাৰৰ প্ৰজেক্টৰ ভিতৰত পৰে বুলি মন্তব্য কৰি মোদীয়ে অসম চৰকাৰৰ 150000 কোটিৰ ঋণ মাফ কৰি দেখুৱাওক বুলি কটাক্ষ কৰিছে কংগ্ৰেছ নেতা বেদব্ৰত বৰাই কোৱা হৈছিল যে 2024ৰ ভিতৰত সকলোৱে খোৱা পানী পাব খোৱা পানী অসমৰ ৰাইজে পাইছে নে গুৱাহাটীত খোৱা পানী ব্যৱস্থা কি হ'ল এটো আমি প্ৰশ্ন কৰিছো মোদী ডাঙৰীয়াক 8701 কোটি টকা এই 8701 কোটি টকা অসম সরকারের প্রজেক্ট এই 11600 কোটি টাকার যে প্রজেক্ট সেই প্রজেক্টর 8701 কোটি টাকা অসম সরকারের প্রজেক্ট মাত্র 498 কোটি টাকা মা কামাখ্যা কৰিডৰটো কালি নতুনকৈ ঘোষণা কৰা হৈছে কেন্দ্ৰীয় সরকারের আৰু দুলাবাৰীৰ পৰা গহপুৰলৈকে যে 2051 কোটি টাকা হেতু ইতিমধ্যে কাম সম্পূৰ্ণ হৈ গৈছে আমাৰ ভৰতন ডাঙৰীয়ে কৈছে আমাৰ অসম সরকারে বছৰত 8000 কোটি টাকা ঋণ দিব লগা হয় আমাৰ ঋণৰ সুদ দিব লগা হয় ঋণ আছে 150 লাখ কোটি টকা আমি দাবী কৰিছো যে যদি কেন্দ্ৰীয় সরকাৰৰ মোদী ডাঙৰীয়াৰ যদি অসমৰ প্ৰতি তিল মানো ভাল পোৱা আছে এই যি 150000 কোটি টকাৰ ঋণ আছে সেই ঋণ আমাক মাফ কৰি দেখাওক সেই ঋণ মাফ হ'লে বছৰত 8000 কোটি টকাৰ সুদ আমি দিব নালাগিব আৰু সেই সুদৰে আমি বহুত কাম কৰিব পাৰিম ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ৰাজ্যপালৰ ভাষণৰ পিছত আজি দিনটোৰ বাবে স্থগিত অসম বিধানসভাৰ কামকাজ কাইলৈ পুনৰ 9:30 বজাত আৰম্ভ হ'ব দ্বিতীয় দিনৰ কাৰ্যসূচী ৰাজ্যপালৰ ভাষণেৰে আজি বিধানসভাৰ কামকাজ আৰম্ভ হৈছিল যদিও সদনত বিৰোধীৰ হুলস্থলীয়া পৰিস্থিতিৰ বাবে 1 মিনিটতে ভাষণ সামৰে ৰাজ্যপালে বিভিন্ন দাবীত বিৰোধীয়ে ত্যাগ কৰিছিল সদন ইয়াৰ পিছতে ৰাজ্যপালৰ সাহমেলৰ আয়োজন কৰা হয় অৱশ্যে ৰাজ্যপালৰ সাহমেল বৰ্জন কৰে বিৰোধীয়ে সাহমেলৰ পিছত সদনত দুই এটা কাৰ্যসূচীৰ পিছতে আজি দিনটোৰ বাবে স্থগিত ৰখা হয় সদনৰ কামকাজ আনতে আজি সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হ'ব বিজেপি বিধায়িনী দলৰ বৈঠক আজি সদনত লোৱা হয় কেবাটাও ধন্যবাদ সূচক প্ৰস্তাৱ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে প্ৰধানমন্ত্ৰী মোদীক সদনত ধন্যবাদ সূচক প্ৰস্তাৱ আলফাৰ চুক্তিৰ বাবে আলফা চৰকাৰক ধন্যবাদ চন্দ্ৰযান 3 সফল কৰাৰ বাবে বিজ্ঞানীসকলক ধন্যবাদ বিধানসভাত আৰু উল্লেখ কৰিম যে 14 দিনীয়া অধিবেশনত দাখিল কৰিব প্ৰায় 12খন বিধেয়ক আজি উত্থাপন হ'ব দুখনকৈ নতুন বিধেয়ক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই উত্থাপন কৰিব দা আসাম পাব্লিক এক্সামিনেশন মেজার্স ফর প্রিভেনশন অফ আনফেয়ার মিন্স ইন রিক্রুটমেন্ট বিল 2024 এই অধিবেশনতে উত্থাপন হ'ব পৰ্যটন বিভাগৰ এখন নতুন বিধেয়ক মন্ত্রী জয়ন্ত মল্ল বৰুৱাই উত্থাপন কৰিব আসাম টুৰিজম ডেভেলপমেন্ট এণ্ড ৰেজিষ্ট্ৰেচন বিল 2024 আৰু ইয়াৰে দুই তিনিখন নতুন বিধেয়ক আৰু বাকিখিনি সংশোধনী বিধেয়ক 12 ফেব্ৰুৱাৰীত বিত্ত মন্ত্রী অজন্তা নেওগে দাখিল কৰিব 2024 আৰু 25 বৰ্ষৰ বাজেট আমাৰ গতিশীলতা স্যার আৰু পোৱা নাই স্যার কথাটো হৈছে যে আমাৰ কথাটো আপুনি যি বক্তব্য দিলে স্যার এইটো কথাটো माननीय मुख्यमंत्री जी के नेतृत्व में स्যার আমি কোনো কপি পোৱা वाणिज्य और निवेश अवसरों को उजागर करने असम के उद्यमियों के बीच नेटवर्किंग के निर्माण के लिए 2023-24 के परिणाम उन्मुख कार्यक्रम की एक श्रृंखला आयोजित करने की एक प्रमुख पहल की है इससे आसियान और अन्य पड़ोसी देशों के साथ अच्छे संबंध तथा शिक्षा की सीमा जागरूकता आदि क्षेत्र में संबंधों में मजबूत करेगा इस उद्देश्य को ध्यान में रखते हुए सरकार ब्रह्मपुत्र मेकांग व्यापारी और निवेश मंचों पर परियोजना के लिए अपने क्षेत्रीय भागीदार के रूप में मेकांग संस्थान के साथ सहयोग पर चर्चा कर रही है एकीकृत परियोजना का उद्देश्य क्षेत्रीय एवं वैश्विक मूल्य श्रृंखला के एकीकृत करने के लिए मेकांग देशों के साथ व्यापारिक संबंधों के माध्यम से एमएसएमई की प्रतिस्पर्धात्मकता को बढ़ाना है इससे असम में तेजी से आर्थिक विकास के माध्यम से विकासात्मक कार्य में सहायता देनी है माननीय अध्यक्ष महोदय मैं अपना यह भाषण सदन के पटल पर रखता हूं आपकी स्वीकृति आज विधानसभा नतून भवनत आमार जी विधानसभा हल और बसर प्रथम जीखन अधिवेशन तक राज्यपाल अभिभाषण थाके किन्तु आज देखा पालू राज्यपाल डांगरिया भाषण दिवले आरम्भ करिले और आमाक तार प्रतिलिपि दिया नाई प्रथम कथा द्वितीय कथा तेखेतर गतिशीलतार कथा कैसे एटा प्रथमे आमी हुनिबल पालू जिखिनि हुनिलु आमी कोनो गतिशीलता देखा नाई गतिशीलता जिखिनि होइसे अखोमर राइजर उपरत माधमार मारी ऋणर बोझा दि गतिशीलता होइसे और आमी विचारिसु न्याय अखोमर विधानसभाखनर दायित्व हल अखोमर जनगणर प्रति न्याय करा जे आमी विधानसभार पिছত এটা सा বিৰোধী থাকে এই सा বিৰোধী বিৰোধী সকলো আমি খাও কিন্তু যেহেতু ৰাজ্যপালৰ ভাষণৰ পিছত কিন্তু যেহেতু রাহুল গান্ধীৰ ওপৰত এনে ধৰণে অবাঞ্ছিত কেছ জাপি দিছে ভূপেন বৰাহকৰ অবাঞ্ছিত এই চৰকাৰখনৰ লগত একেলগে বহি চাহ খোৱাৰ পৰিৱেশ নাই সেইকাৰণে আমি চাহ অনুষ্ঠানটো আজি আমি বয়কট কৰিছো বাজেট অধিবেশনৰ প্ৰথম দিনাই বিধানসভাৰ পৰম্পৰাৰ কথা ক'লে 8 বাৰৰ বিধায়ক ফণীভূষণ চৌধুৰীয়ে সবতে আগতে পৰম্পৰা এটা আছিল যে ৰাজ্যসভাৰ ভাষণ শেষৰ পিছত এটা ধন্যবাদ সূচক প্ৰস্তাৱ এটা কিন্তু আজি সেইটো এই কাৰ্যসূচীত নাছিল তবে মাননীয় অধ্যক্ষজনে এই কথাখিনি সোধাৰ পিছত তেওঁ কৈছে যে এইটো অলপ চিষ্টেমটো সলনি কৰা হৈছে গতিকে তেনেধৰণে তাৰমানে ধন্যবাদ সূচক প্ৰস্তাৱটো অহাকালি ধন্যবাদ সূচক প্ৰস্তাৱটো একেবাৰে তাৰমানে প্ৰস্তাৱো দিব আৰু তেওঁ বক্তব্য ৰাখিব তাৰ জন্য এটা নতুন হলনি এটা সিস্টেমটো হলনি কৰিছে বিধানসভা নতুন নতুন পৰম্পৰা ডেফিনেটলি হ'ব কিন্তু এতিয়া অধ্যক্ষই ডাঙৰীয়া বিচাৰিছে গতিকে তো এটা নতুন তেওঁ নিজৰ ৰিড গুছি গৈছে এটা পৰম্পৰা কথাটো মই নকওঁ কিন্তু এটা ধন্যবাদ হিচাপে প্ৰস্তাৱটো আজি নাইলে অহাকালি আহিব Congress dol itimodhe sheikh Rahul Gandhi MLA nirbasonate joy hobo nware pradhanmantri korpura hobo nijor bhitorot mil nai korpura nirbason jikibo INDI alliance or majot kono mil nai ei montobyo korise birodhi samalosona korise robjuti kormiye amare koise BJP Rahul Gandhi pradhanmantri hobo ji teo amiti ne ki homosti teonukor data amuk ma aru bahut jiki asil he homosti te teo asa heruale Congress dhonghoe koise Rahul Gandhi ekane Rahul Gandhi etia ohabar MP to moi to nokoe তেওঁ যদি এমএলএ ইলেকশন উঠে রাহুল গান্ধী তাতো হারিব ইন্ডিয়া এলায়েন্স যেতিয়া ভাৰতবৰ্ষৰ ৰাইজে প্ৰত্যক্ষ কৰিলে ই যে ইন্ডিয়া বুলি এটা নাম আছিল আমাৰ দেশৰ তাতে ডট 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 দি পেলাই যেতিয়া ভাগ ভাগ কৰিব বিচাৰিলে এটা তেনকৰ মাজত কি হৈছে না ভগৱানে ভাল পায় না আল্লাহে ভাল পায় না প্ৰভুৱে না গুৰুজনাই না ঈশ্বৰে না কোনো ভাল নাপায় হেকানে এই ভাগ ভাগ কৰাটোৱে এই ইন্ডিয়া এলায়েন্সৰ বিৰোধী পক্ষৰ ডাঙৰ এটা মাৰাত্মক ভুল আছে কংগ্ৰেছটো নাই এতিয়া কংগ্ৰেছৰ কথা সুধিটো লাভ নাই ডিমাছত শূন্য লাহেলে গতে দেখৰে তেনকৈ আস্থা হেৰুৱাইছে ৰাজস্থানত গোল ছত্তীশগড়ত গোল মধ্যপ্ৰদেশ গোল আৰু দেখৰটো কংগ্ৰেছ এটা খতম হ'বলৈ ধৰিছে মই তো 3 বছৰ আগতে কৈছিলো কংগ্ৰেছ দুবন্ত নাও কংগ্ৰেছ শেষ হৈ যাব হেকানে কংগ্ৰেছৰ কথা পাইলে নহুদিব কংগ্ৰেছ কাৰণ নোহোৱা হৈ পৰিল কংগ্ৰেছ নাই এতিয়া কংগ্ৰেছৰ মানুহে কংগ্ৰেছক বিচাৰ নাই কংগ্ৰেছৰ মানুহে কংগ্ৰেছক মাৰিছে ৰাইজেটো আৰু কংগ্ৰেছক এইলে ৰাহুল গান্ধী प्रधानमंत्री होबो एबार कांग्रेसर सरकार होबो राहुल गांधीर भारत जोरो न्याय यात्रा प्रसार प्रसार होइसे समग्र भारतत नरेंद्र मोदीक आतराय प्रधानमंत्री होबो राहुल गांधी ए मंतव्य करिसे विधायक रकिबुद्दीन आहमेदे आग्रह ओहाबार राहुल गांधी प्राइम मिनिस्टर होइसे अलायन्सर आमार एबार गवर्नमेंट होबो नरेंद्र मोदी डांगरियार एतु कार्यकालर पिছত आमार राहुल गांधी डांगरियाय फ्लेग उडाबो आरो आपनके आशीर्वाद करक आरो तार एटा परिवेश সৃষ্টি হৈছে গোটে ভাৰতবৰ্ষত ভাৰতীয় জনসাধাৰণৰ ওচৰত ৰাহুল গান্ধী ডাঙৰীয়াৰ জিতু গোটে ভাৰতবৰ্ষত আৰু বিশ্বৰ বুকুত ৰাহুল গান্ধী ডাঙৰীয়াৰ প্ৰসাৰ আৰু প্ৰচাৰ যিদৰে হৈছে আপোনালোকে দেখা পাইছে তেখেতৰ এই ন্যায় পক্ষত যিদৰে মাত মাতি গৈছে তেওঁৰ এই কণ্ঠ কোনো ৰুট কৰিব নোৱাৰে কংগ্ৰেছী বিধায়কও আমাৰ চৰকাৰৰ সফলতাৰ গুণ গাইছে এআই এতিয়া পৰিবেশ হৈছে কংগ্ৰেছৰ বহুতৰে এতিয়া আত্মা আমাৰ লগত শৰীৰহে কংগ্ৰেছত रकिबुद्दीन आहमेद तथा कांग्रेसिये सदाय गांधी परियालके तुष्टिकरण करे ए मंतव्य करिले विधायक दिगंत कलिताय आमी मुख्यमंत्री प्रचार करू आमी मुख्यमंत्री बा आमार दलर मुख्यमंत्री किन्तु कांग्रेस दलर जदि एजन विधायके मुख्यमंत्री प्रचार करिसे मुख्यमंत्री गुणगान गाइसे आपनि भाबि लक जे तार माने हसाकै उन्नयन होइसे কালি বিস্মিতা গগৈ কৈছে যে ইমান দিনে চকুমুদিহে আছিল উন্নয়ন দেখিছিল কিন্তু চকুমুদি আছিল আমাইতে নতুনকে আমাৰ দলত আহিছে তেখেতে মনৰ কথাখিনি কৈছে ভাল কথাই কৈছে বেয়া কোৱা নাই কথাটো ভালেই কৈছে কংগ্ৰেছত থাকি কিছু লোকে চকুমুদি আছে এতিয়াও আছে মই তো সদায় কওঁ যে কংগ্ৰেছ দলৰ বহুত বিধায়ক মনটো আছে আমাৰ লগত খালি দেহটোহে কংগ্ৰেছত আছে এটো মই সদায় কৈ থাকো আৰু এটো প্ৰমাণ হৈছে কংগ্ৰেছ তথা বিৰোধী ঐক্যমঞ্চৰ সাংগঠনিক ভেটি দুৰ্বল प्रधानमंत्री विकास और उन्नयन यात्रार मात्रा देखिसो काली सभाखन जनसमुद्र देखिसो असम सरकार और डॉक्टर हिमंत विश्व शर्मा दहर भर 10 नम्बर दिसो मैं योगदान करा बा नकरार कथा अहा नाई किन्तु बीजेपी सरकार सफल ए मंतव्य विधायक शशिकांत दासर আপনি যদিও এতিয়া কংগ্ৰেছৰ পৰা নিৰ্মণ হৈ আছে বিজেপি ঠকা নিচিনাই হৈ আছে বিজেপি যোগদান প্ৰক্ৰিয়াও চলি আছে এতিয়া যোগদান কৰিব এই খণ্ডৰপৰ এতিয়ালৈকে কোনো সিদ্ধান্ত লোৱা হোৱা নাই সাউসন কি হয় দলে কি যোগদান কৰাৰ সম্ভাৱনা আছে নেকি তেনেকুৱা কোনো কথা এতিয়ালৈকে অহা নাই তেতিয়া এতিয়ালৈকে তেনে ধৰণৰ কোনো কথা চিন্তা কৰা হোৱা নাই ইন্ডিয়া এলায়েন্স অসমত 10খন এখন বা অসম্ভৱ কথা যখন এখন পাব পৰাকৈ আমাৰ যেটো সাংগঠনিক ব্যৱস্থা বা যিখিনি আমাৰ জুট বন্ধনৰ যেটো ব্যৱস্থা সেই ব্যৱস্থাটো আজি কি হৈছে আজি ৰাইজৰ দল আহিছে বা কোনোবা জাতীয়তাবাদী তেনেকুৱা কিছু দল আহিছে যিবিলাকৰ কোনো বিধায়ক নাই এজনেই বিধায়ক নাই তেনেকুৱা নামগুণ নথকা কোনো বিধায়ক এজন বিধায়ক নথকা এটা যদি এগালমান দল লগ লাগি পেলাই যদি Dohon Ahon Pambuli, Hakuisetu, Kaduka. Kali Protanmonti, Apuni, they had to meeting not a telekinequadilla. Kalito Zonohomodro, Kali Zonohomodro, our Protanmonti Jocosi, Protanmonti, Norendum de Dangore, Ohomor, Tohamazi, Unoinor, Babicalizi, Karazor, Shohokuti, Tokaji to Pekes Guhuna Kurila, Bazikini, Amar Asoni, Kali Budon Kurile. আগন্তুক সময়ত আমাৰ অসমৰ সামগ্ৰিক বিকাশৰ ক্ষেত্ৰত আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বা আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যেটো উন্নয়নৰ বাতাবৰণ গঢ়ি উঠিছে কালি সেই জনসমুদ্ৰই তাকে প্ৰমাণ কৰিছে এই পৰিৱেশ দেখাৰ পিছত আপোনাৰ যাও যাও নালাগে নে যিকোনো মুহূৰ্তত এতিয়ালৈকে তেনেকুৱা চিন্তা কৰা হোৱা নাই এতিয়ালৈকে তেনে ধৰণৰ চিন্তা চৰ্চা কৰা নাই ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত যি উন্নয়নৰ যি বাতাবৰণ সৃষ্টি হৈছে এটো সফলভাৱে তেখেতে আগুৱাইছে अपने दहर भीतर दहे आरो यार पासते राज्यिक बीजेपीर सभापति भवेश कलिताय मंतव्य কৰিছে তেওৰ প্ৰতিক্ৰিয়া আমি আগবঢ়াম মাননীয় প্ৰধানমন্ত্ৰী কালি 11600 কোটি টকাৰ শিলান্যাস আৰু লোকাৰ্পণ কৰিলে তে কংগ্ৰেছে কি কব বিশ্বনাথ চাৰিলৰ পৰা তেজপুৰ লৈকে তেওঁলোকে ফৰলেন হাইটো দেখা নাই নেকি উৰি যায় নেকি তেওঁলোকে তেনে কংগ্ৰেছী নেতাবিলা হেলিকপ্টাৰ ঘূৰি আছে নেকি মৰিতেলে অসমৰ উন্নয়ন দেখা নাই তেওঁলোকে Second, tell me, no comment on Bokoribolo, Akbaris. Then, Homer rises along Ticardibo, Moy Dibonalagi, Moy Congress of Ticanidu. Can organic Gandili Mone by Blacosto or Cabata Homala Rasta? As a more homostage of Homala Rasta, Potom, Hezote, Gamasel, Saibo, Homala Rastaki. Congress Nazanili, Jin, Nokore, Nubuze, Nazane, Ekokuribo, no tell again, and go no ভারতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান স্ট্রং মানে মাইথান স্টিল